ସିଆଙ୍ଗରେ ଗାଲମ ଲୁହିତରେ ଖାଉଛି ବିରା ପରେ ୱାନ୍ଚୁଏ ମୁଁ କିଅ ମାତିସେ। সম্প্ৰীতিৰ গীত গোৱা সুধাকণ্ঠৰ জন্মস্থানত বিশ্ববৰেণ্য শিল্পীজনৰ প্ৰতিমূৰ্তি। বৰ অসমৰ অন্তৰ্গত শদিয়াৰ বুলুং গাঁৱত জন্ম হৈছিল ডক্টৰ ভূপেন হাজৰিকাৰ। তাহানিৰ নেফাৰ অন্তৰ্গত সুধাকণ্ঠৰ জন্মস্থান শদিয়াৰ বুলুং গাঁৱত শনিবাৰে উন্মোচন কৰা হ'ল চিৰবৰেণ্য শিল্পীজনৰ এটা প্ৰতিমূৰ্তি। দিবাং নৈৰ পাৰৰ বুলুং গাঁও বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ দিবাং ভেলী জিলাৰ অন্তৰ্গত। সুধাকণ্ঠৰ অৰুণাচলৰ অন্তৰংগ বন্ধু প্ৰয়াত গুড়াপ্ৰেটিনৰ ঘৰৰ সন্মুখত নিৰ্মাণ কৰা 10.5 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো শনিবাৰে উন্মোচন কৰিলে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে। এই উপলক্ষে আয়োজন কৰা হয় বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানো। প্ৰসিদ্ধ ভাস্কৰ্য শিল্পী বীৰেন সিংহই নিৰ্মাণ কৰা 900 কিলোগ্ৰাম ওজনৰ ব্ৰঞ্জৰ মূৰ্তিটো উন্মোচন কৰি অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে ভূপেন্দাৰ আদৰ্শৰে উত্তৰ পূৰ্বাঞ্চল একত্ৰিত হৈ থাকিব বুলি উল্লেখ কৰে। 1970s অৰুণাচল গভৰ্ণমেণ্টে ভি ভূপেন জী কা সৰ্ভিচেছ কো দেখ কে গোল্ড মেডেল অনাৰ কিয়া হুৱা হে ঔৰ উনকা খাস কৰকে অৰুণাচল কে সাথ তো উনকা কাফি এক লগাও হে। অৰুণাচল কা পহলা মুভি ভি ও বনায়া ঔৰ অৰুণাচল হামাৰা অৰুণাচল ইতনা আচ্ছা গীত জো আবি হাম লোগ নে সুনা। অৰুণাচল প্ৰদেশত চৰকাৰীভাৱে অসমীয়া ভাষাক তৃতীয় ভাষাৰ স্বীকৃতি। বুলুং গাঁৱত সুধাকণ্ঠৰ প্ৰতিমূৰ্তি উন্মোচনৰ পিছত অনুষ্ঠিত এখন সভাত এই ঘোষণা কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে। অৰুণাচল কা মেক্সিমাম পপুলেশ্যন জো হে ৱো ফুটিল এৰিয়া মে ফুটিল ডিষ্ট্ৰিক্টছ মে হে লেকিন আপ সবকো আসামিজ আতা হে তো ইছলিয়ে এজ এ থাৰ্ড লেংগুৱেজ কা জো ৰিকুৱেষ্ট হে তো মে অলৰেডি মেনে ডিসিএম সাহেব কো কহা থা কি নেক্সট কেবিনেট মে আপ ইনকো লেকে আনা আনে ওয়ালা জো কেবিনেট মে হাম জৰুৰ ইস সাবজেক্ট কো লেকে আউঙ্গা অৰ ইয়ে থাৰ্ড লেংগুৱেজ জো এসা হোতা হে কি জিসকা ইন্টারেস্ট হো জো ভি স্টুডেন্টস আগর চাহতে হে ৱো সিখ সকতে হে। প্ৰতিমূৰ্তি উন্মোচনী অনুষ্ঠানত অৰুণাচল প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী চাউনা মেইন, অসম চৰকাৰৰ প্ৰতিনিধি হিচাপে শক্তিমন্ত্ৰী তপন গগৈ, সুধাকণ্ঠৰ জ্যেষ্ঠ ভগ্নী সুদক্ষিণা শৰ্মা, ভাতৃ সমৰ হাজৰিকাৰ সৈতে পৰিয়ালৰ একাংশ লোক, অৰুণাচল লিটাৰেৰী ছচাইটিৰ সভাপতি তথা বিশিষ্ট সাহিত্যিক য়েছে দৰ্জে থংচি, অসম সাহিত্য সভাৰ প্ৰতিনিধিকে ধৰি বহুসংখ্যক বিশিষ্ট ব্যক্তি আৰু দল সংগঠনৰ নেতৃত্ব উপস্থিত থাকে। সুধাকণ্ঠৰ অন্তৰংগ বন্ধু প্ৰয়াত গুড়াপ্লেটিনৰ বুলুং গাঁৱৰ 62 নম্বৰ ভিল্লাৰ এই কোঠাটোতেই বহু নিশা যাপন কৰিছিল শিল্পীজনে। গুড়াপ্লেটিনৰ পৰিয়ালৰ লোকে এতিয়াও এই কোঠাটোত ভূপেন হাজৰিকাই ব্যৱহাৰ কৰা বিছনা, মুগাৰ গামোচা, মিৰিজিম কাপোৰ, কাঁহৰ কাঁহিবাতি আৰু পুৰণি ৰেডিঅ' এটা সযতনে ৰাখি থৈছে। নিজৰ বাসগৃহৰ সন্মুখত সুধাকণ্ঠৰ প্ৰতিমূৰ্তি স্থাপন কৰাত আনন্দিত প্ৰয়াত গুড়াপ্লেটিনৰ পৰিয়াল। ভূপেন হাজৰিকা দেউ ইয়াত প্ৰায় অহা যোৱা কৰে আৰু থাকে আৰু তাৰ যেতিয়া ইয়াতে আহে এইটো ৰুমত থাকা কৰে। তাৰপিছত আগৰ জামানাত এইটো বেডশ্বীট নাছিলে, এইটো কাপোৰটো দিয়ে। তাৰপিছত ব্লেংকেট নাছিলে, জিম কাপোৰ দিছিলে আমাৰ লগে কটনৰ বনোৱা। এটা গান সি কম্প'জ কৰিছিলে, এইটো মোৰ দেউতা গাইছিলে। এইটো ডিফাৰেণ্ট ডিষ্ট্ৰিক্টছৰ, আমাৰ অৰুণাচলত ডিফাৰেণ্ট ডিষ্ট্ৰিক্টছত মানুহ আছে, ট্ৰাইব আছে, তাৰ বিষয়ত সি লিখা আছে। চিয়াঙৰে গালং লুহি দৰে খামতি তীৰাবৰে ৱাঞ্চুৱে মোক কিয় মাতিছে আপাতানি ভনীতি ধৰিলো হাবতি। এইটো অলপ মনত আছে। ব্যুৰো ৰিপৰ্ট 2865।